छात्र छात्री सकल मेथ्स गाइड आसाम स्वागतम जानाइछो। एई भिडिओटोत आमी 4.4 अनुशीलनीर 4 नम्बर आरु 5 नम्बर एई प्रश्न दुटार समाधान करिम। आमाक प्रथमे 4 नम्बर प्रश्नटोत कि दिछे सुआ। एई प्रश्नटो दिछे तलर परिस्थितितु सम्भव हयने, जदि हय तेओलोकर बर्तमान बयस निर्णय करा। परिस्थितितु कि बुलि कइसे, दुजन बन्धुर बयसर समष्टि 20 बछर, 4 बछर आगते तेओलोकर बयसर पूरणफल आसिल 48 बछर। আমাক এই পৰিস্থিতিটো সম্ভৱ হয়নে নহয় সুধিছে, আৰু যদি হয় তেওঁলোকৰ বৰ্তমান বয়স নিৰ্ণয় কৰিবলৈ কৈছে। ঠিক আছে, গতিকে আমি প্ৰথমে কি কৰিম, তেওঁলোকৰ যিকোনো এজনৰ বয়সটো এক্স বুলি ধৰি ল'ম। সেইকাৰণে লিখিছোঁ ধৰা হ'ল এজনৰ বৰ্তমান বয়স সমান এক্স। এজনৰ বৰ্তমান বয়সটো আমি এক্স বুলি ধৰি ল'লোঁ। এতেকে আনজনৰ বৰ্তমান বয়সটো কি হ'ব চোৱা, আনজনৰ বৰ্তমান বয়স সমান। আমাক চোৱা প্ৰশ্নটোত কি কৈছে, বন্ধু দুইজনৰ বয়সৰ সমষ্টি 20 বছৰ বুলি কৈছে। ঠিক আছে, তাৰে এজনৰ আমি কি বুলি ধৰিলোঁ, এক্স বুলি ধৰিলোঁ। মানে দুইজন বন্ধুৰ যোগফলটো হয় 20, তাৰে এজনৰ যদি এক্স হয় আনজনৰটো নিৰ্ণয় কৰিবলৈ আমি কি কৰিব লাগিব, 20ৰ পৰা এক্সটো বিয়োগ কৰি দিলে হৈ যাব। গতিকে আনজনৰ বৰ্তমান বয়সটো কিমান হ'ব, 20 - এক্স। এতিয়া প্ৰশ্নমতে আমাক প্ৰশ্নটোত পিছৰ চোৱা কি কৈছে চোৱা, আমাক ইয়াত দিছে যে 4 বছৰ আগতে তেওঁলোকৰ বয়সৰ পূৰণফল আছিল 48। ঠিক আছে, এতিয়া এজনৰ বৰ্তমান বয়সটো আমি কি বুলি ধৰিছিলোঁ, এক্স বুলি ধৰিছিলোঁ, হয়নে? এতিয়া তেওঁৰ বৰ্তমান বয়স যদি এক্স হয়, 4 বছৰ আগতে তেওঁৰ বয়সটো কিমান হ'ব, বৰ্তমান বয়সতকৈ 4 বছৰ কম হ'ব। গতিকে আমি এক্সৰ পৰা 4 - কৰিব লাগিব, x - 4। আকৌ আনজনৰ বৰ্তমান বয়স কিমান, 20 - এক্স। গতিকে 4 বছৰ আগতে তেওঁৰ বয়সটো নিৰ্ণয় কৰিবলৈ আমি ইয়াৰ পৰাও 4 - কৰি দিম, 20 - এক্স - 4 হৈ যাব। আকৌ তেওঁলোকৰ বয়সৰ এই বয়সটোৰ কিমান, পূৰণফলটো 48 বুলি কৈছিলে, গতিকে আমি ইহঁত দুটাৰ পূৰণফলটো সমান 48 বুলি লিখি দিম। এতিয়া নেক্সট কি হ'ব চোৱা, নেক্সট আমি এই বিয়োগটো কৰি ল'ম প্ৰথমে। ঠিক আছে, আমি এইটো যেনেকৈ আছিলে তেনেকৈ লিখি দিম, x - 4 হোল ইনটো এইটো আছে 20 - 4 কিমান হ'ব, 16 - এক্স আছিলে, আকৌ ব্ৰেকেট ক্লোজ = 48। এতিয়া নেক্সট আমি এই পূৰণটো কৰি দিম, তেতিয়া কি হ'ব চোৱা, x - 16 কি হ'ব, 16x, আকৌ x - x হৈ যাব - x², আকৌ - 4 - 16 কিমান হ'ব, - 64, আৰু - এ হ'ব +4 - x হৈ যাব 4x = 48 আছিলে, আমি 48 লিখি দিলোঁ। এতিয়া নেক্সট কি কৰিম চোৱা, নেক্সট কি হ'ব, ইয়াত কি আছে, 16x আছে, 16x আছে আৰু ইয়াত আছে 4x, 16x +4x কিমান হৈ যাব, 20x, -x² আছিলে লিখি দিলোঁ, আকৌ -64 আছিলে -64 লিখি দিছোঁ = 48। এতিয়া নেক্সট আমি কি কৰিম, সমান চিনৰ এইফালে থকাবিলাকক সমান চিনৰ ইফালে লৈ গুচি যাম। তেতিয়া কি হ'ব চোৱা, -x² ইফালে গ'লে কি হ'ব, +x² হৈ যাব, গতিকে ইয়াত আমি লিখিম x², আকৌ 20x ইফালে গ'লে হৈ যাব কিমান, -20x, গতিকে -20x, -64 ইফালে গ'লে কিমান হ'ব, +64, আৰু ইয়াত 48 আছিলে ন, এইটো +48 লিখি দিলোঁ, ইকুৱেলটো তাত কি থাকিলে, 0 থাকিলে, আমি 0 লিখি দিছোঁ। এতিয়া আমাৰ নেক্সট লাইনটো হ'ব, নেক্সট লাইনটো কি হ'ব চোৱা, ইয়াত x² আছিলে, x² লিখি দিলোঁ, -20x আছিলে, আমি -20x লিখি দিম, এতিয়া এই দুটা আমি প্লাছ কৰি দিম, কিমান হ'ব, +8 - 4 = 12 বহিলে, 1 উকলিলে, 6 - 4 = 10 - 11, 1 - 1 = 2 = 0। এতিয়া এইটো এটা আমি কি পালোঁ, দ্বিঘাত সমীকৰণ পাইছোঁ। আমাক প্ৰশ্নটোত এই পৰিস্থিতিটো সম্ভৱ হয়নে নহয় সুধিছিলে, হয়নে? গতিকে আমি ভেদ নিৰূপকৰ সহায়ত কি কৰিম, প্ৰথমে এই সমীকৰণটোৰ বাস্তৱ মূল আছেনে নাই আমি চাম। গতিকে ইয়াত আমি কি হয়, এ বি আৰু চি কি হয় আমি সেইকেইটা লিখি ল'ম, a = x² হওক কিমান, 1, a = 1, b = কিমান হ'ব, x হওক -20 আছে, গতিকে -20, আৰু c = কিমান হ'ব, ধ্ৰুৱক পদ কিমান, 1, 1, 2। এতিয়া ভেদ নিৰূপকটো আমি ব্যৱহাৰ কৰিম, ভেদ নিৰূপকটো কি আছিলে, b² - 4ac, গতিকে আমি লিখিম b² - 4ac = মান বঢ়াই দিম, বিৰ মান কিমান আছিলে, -20, গতিকে আমি লিখিম -20² আকৌ -4, এৰ মান আছিলে 1, গতিকে 4 - 1 - চি, চিৰ মান কিমান, 1, 1, 2 = -20, -20² হ'লে কি হৈ যাব, প্লাছ হৈ যাব, আৰু 20 - 20 কিমান হ'ব, 400, মাইনাছ এইটো আমি পূৰণ কৰি দিম, 4 - 2 = 8, 4 × 4 = 4, 4 = 4 = 4, 4 = 4, 48, এতিয়া আমি মাইনাছ কৰিম, ডাঙৰটো আকৌ চিনটো মাইনাছ আছে, গতিকে মাইনাছ কৰিলে কিমান হ'ব, 48,
माइनास 48 तो कि है शून्य के सरु गति इतना लिखी दीम लेस देन जिरो एस तुम लोग मन पेल पाई बी स्कोर माइनास 4ac लेस देन जिरो हमें कि है समीकरण तो कास्तव मूल नाथा गति के समीकरण तो इतना कि कास्तव मूल ना गति के लिखी दीसूँ यह समीकरण तो कास्तव मूल ना আমি ইয়াত কি পালোঁ যে এই সমীকৰণটোৰ কোনো বাস্তৱ মূল নাই বুলি আমি পাই গৈছোঁ গতিকে যেতিয়া নেকি এই সমীকৰণটোৰ কোনো বাস্তৱ মূল নাই গতিকে আমাৰ যিটো পৰিস্থিতিটোৰ কথা কৈছিলে এই পৰিস্থিতিটো সম্ভৱ নহয় গতিকে আমি ইয়াত লিখি দিছোঁ প্ৰদত্ত পৰিস্থিতিটো সম্ভৱ নহয় এইটোৱেই আমাৰ সমাধানটো এই পাঁচ নম্বৰ প্ৰশ্নটোত কি দিছে চোৱা পৰিসীমা 80 মিটাৰ আৰু কালি 400 বৰ্গ মিটাৰ হোৱাকৈ এখন আয়তাকাৰ উদ্যানৰ চানেকী কৰাটো সম্ভৱ হয়নে যদি হয় ইয়াৰ দিঘ আৰু প্ৰস্থ উলিওৱা গতিকে আমি এতিয়া প্ৰথমে কি কৰিম দিঘ আৰু প্ৰস্থ যিকোনো এটা আমি এক্স বুলি ধৰি ল'লে হ'ল ঠিক আছে মই ইয়াত দিঘটো এক্স বুলি ধৰিম গতিকে লিখিম কি ধৰা হ'ল দিঘ সমান এক্স এতিয়া প্ৰশ্নটোত চোৱা প্ৰশ্নটোত আমাক ইয়াৰ পৰিসীমা 80 মিটাৰ বুলি কৈছে হয়নে পৰিসীমা 80 মিটাৰ দিঘ এক্স আমি দিঘ আৰু পৰিসীমা যদি জানো তেতিয়াহ'লে আমি প্ৰস্থটো নিৰ্ণয় কৰিব পাৰিম হয়নে সেইকাৰণে আমি কি কৰিম দিয়া আছে সেইবুলি লিখি ল'ম দিয়া আছে আমাৰ যিটো পৰিসীমা দিয়া আছে ন সেইটো আমি লিখি দিম দিয়া আছে পৰিসীমা সমান 80 মিটাৰ এতিয়া তোমালোকে আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো মনত পেলোৱা সবৰে মনত আছে নিশ্চয় যদি মনত নাই মই ইয়াত লিখি দিছোঁ বাৰু ঠিক আছে মই লিখি দিছোঁ আমি জানো যে আমি আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো জানো কি আছিলে আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো 2 পূৰণ দিঘ যোগ প্ৰস্থ হ'ল এতিয়া এটো ইকুৱেল টু কি হ'ব আয়তৰ পৰিসীমা হয়নে মনত আছে নিশ্চয় আয়তৰ পৰিসীমা এতিয়া আমি কি কৰিম এই মানবিলাক যে আছে সেই মানবিলাক আমি বহাই দিম ঠিক আছে এতিয়া চোৱা ইয়াত 2টো আছিলে ন 2 বহাই দিলোঁ এতিয়া দিঘটো আমি কি ধৰিছিলোঁ এক্স গতিকে আমি ইয়াত লিখিম এক্স প্লাছ প্ৰস্থ প্ৰস্থটো মান নাই গতিকে প্ৰস্থটো প্ৰস্থ হৈ থাকিবলৈ দিম আৰু আয়তৰ পৰিসীমা কিমান 80 গতিকে আমি ইয়াত 80 লিখি দিছোঁ এতিয়া আমি এই 2টো সমান চিহ্নৰ আনফালে লৈ যাম ইয়াত কি থাকিব এক্স প্লাছ প্ৰস্থ 2টো ইয়াত পূৰণ হৈ আছিলে ইফালে গ'লে হৰণ হৈ যাব গতিকে ইয়াত কি হ'ব 80/2 এতিয়া নেক্সট আমি এক্সটোকো ইফালে লৈ গুচি যাম ইয়াত কি থাকিব প্ৰস্থ থাকিব অকল আমি লিখিম প্ৰস্থ ইকুৱেল টু এইটো 2 80 হৰণ কৰিলে কিমান হ'ব 40 বাৰ যাব 40 এতিয়া আমি ইয়াত লিখি দিম 40 এতিয়া এক্সটো এইফালে প্লাছ ইফালে গ'লে হৈ যাব মাইনাছ গতিকে ইয়াত হ'ব মাইনাছ এক্স আমি পালোঁ যে প্ৰস্থ ইকুৱেল টু 40-x গতিকে উদ্যানখনৰ দিঘ যদি এক্স হয় প্ৰস্থ হ'ব 40-x আকৌ আমাক প্ৰশ্নটোত দিছিলে যে উদ্যানখনৰ কালি 400 বৰ্গ মিটাৰ গতিকে আমি এতিয়া লিখিম আকৌ আমাক কালিটো 400 বৰ্গ মিটাৰ দিছিলে ন আমি সেইকাৰণে লিখিম কালি সমান 400 বৰ্গ মিটাৰ এই উদ্যানখন হৈছে আয়তাকাৰ ঠিক আছে আয়তৰ কালি ফৰ্মুলাটো কি আছিলে তোমালোকে জানাই চাগে আয়তৰ কালি ফৰ্মুলাটো হৈছে দিঘ পূৰণ প্ৰস্থ ইকুৱেল টু আয়তৰ কালি গতিকে আমি এতিয়া সেইটোকে ব্যৱহাৰ কৰিম আমি লিখি লৈছোঁ আমি জানো যে দিঘ পূৰণ প্ৰস্থ ইকুৱেল টু আয়তৰ কালি ঠিক আছে দিঘ পূৰণ প্ৰস্থ ইকুৱেল টু আয়তৰ কালি এতিয়া আমি কি কৰিম এই মানবিলাক যে আমি ওপৰত লিখি আহিলোঁ সেইবিলাক আমি বহাই দিলেই হৈ গ'ল দিঘটো কি হয় এক্স আছিলে গতিকে আমি ইয়াত এক্স লিখি দিম ইনটু প্ৰস্থ প্ৰস্থ কি আছিলে 40-x গতিকে আমি লিখি দিম 40-x ইকুৱেল টু কালি কিমান হয় 400 বৰ্গ মিটাৰ গতিকে আমি ইয়াত লিখি দিম 400 এতিয়া চোৱা আমি পূৰণ কৰি দিম এক্স ইনটু 40 কিমান হ'ব 40x আকৌ এক্স ইনটু -x কিমান হ'ব -x² ইকুৱেল টু 400 আছিলে আমি 400 লিখি দিলোঁ আমি সমান চিহ্নৰ লেফট হেণ্ড চাইডৰখিনি ৰাইট হেণ্ড চাইডলৈ গুচি যাম -x² ৰাইট হেণ্ড চাইডলৈ গ'লে হৈ যাব x² আকৌ 40x ইফালে গ'লে হৈ যাব -40x আকৌ ইয়াত আছিলে +400 গতিকে আমি ইয়াত লিখি দিম +400 ইকুৱেল টু কি হৈ যাব 0 আমি এতিয়া এটা দ্বিঘাত সমীকৰণ পাই গৈছোঁ এতিয়া আমি এই সমীকৰণটোৰ পৰা a b আৰু c কি হ'ব উলিয়াই ল'ম ঠিক আছে আমি লিখিছোঁ ইয়াত এ ইকুৱেল টু কি হ'ব চোৱা এ ইকুৱেল টু হৈছে এক্স স্কোৱাৰৰ সহগ কি আছে 1 গতিকে এ ইকুৱেল টু 1 বি ইকুৱেল টু এক্সৰ সহগ কি আছে -40 আৰু চি ইকুৱেল টু হৈছে ধ্ৰুৱক পদ কিমান হ'ব 400 এতিয়া আমি ভেদ নিৰূপকৰ সহায়ত প্ৰদত্ত পৰিস্থিতিটো সম্ভৱ হ'বনে নহ'ব চাম ঠিক আছে আমি ভেদ নিৰূপকটো ব্যৱহাৰ কৰিম ভেদ নিৰূপকটো কি আছিলে বি স্কোৱাৰ -4ac
এতিয়া আমি মানবিলাক বহাই দিম, বি ইকুয়েল টু কি হয় মাইনাছ ফৰ্টি, গতিকে মাইনাছ ফৰ্টি স্কোৱাৰ। আকৌ মাইনাছ ফ'ৰ, এৰ মান কি আছিলে ওৱান আৰু চিৰ মান আছিলে ফ'ৰ হাণ্ড্ৰেড, আমি লিখি দিলোঁ ইকুৱেল টু। এতিয়া আমি স্কোৱাৰ কৰি দিম, মাইনাছ টু স্কোৱাৰ হ'লে প্লাছ হৈ গ'ল, আৰু ফৰ্টি টু স্কোৱাৰ হ'লে কি হ'ব, চাৰি চাৰি গুণ ষোল্ল, কি হ'ব ওৱান ছিক্স ডাবল জিৰ' মাইনাছ, এইটো আমি পূৰণ কৰি দিম, কি হ'ব চাৰি চাৰি গুণ ষোল্ল, আৰু দুটা শূন্য আমি বহাই দিম, কি হ'ব ওৱান ছিক্স ডাবল জিৰ' এইটো মাইনাছ কৰি দিলে কি পাম আমি, জিৰ' পাম, ইকুৱেল টু জিৰ' আমি ইয়াত কি পালোঁ, বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু জিৰ' পালোঁ। তোমালোকে মনত পেলোৱা, বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু যদি জিৰ' হয় তেতিয়াহ'লে কি হয়, সমীকৰণটোৰ দুটা সমান বাস্তৱ মূল থাকে, ঠিক আছে, গতিকে মানে কি হৈছে এই সমীকৰণটোৰ দুটা সমান বাস্তৱ মূল আছে, গতিকে যদি মূল আছে আমাৰ প্ৰদত্ত পৰিস্থিতিটো কি হ'ব, সম্ভৱ হ'ব, গতিকে আমি লিখি দিছোঁ এতেকে প্ৰদত্ত পৰিস্থিতিটো সম্ভৱ, প্ৰদত্ত পৰিস্থিতিটো সম্ভৱ, প্ৰদত্ত পৰিস্থিতিটো যদি সম্ভৱ হয় তেতিয়া আমাক কৈছিলে যে দিঘ আৰু প্ৰস্থৰ মান উলিয়াব লাগে, গতিকে আমি এতিয়া এইটো সমাধান কৰিম আৰু দিঘ আৰু প্ৰস্থ নিৰ্ণয় কৰিম, ঠিক আছে। আমি এতিয়া কি কৰিম, দিঘাত সূত্ৰ ব্যৱহাৰ কৰি এই সমীকৰণটোৰ মূল নিৰ্ণয় কৰিম, ঠিক আছে, দিঘাত সূত্ৰ ব্যৱহাৰ কৰি। এতিয়া তোমালোকে দিঘাত সূত্ৰটো জানাই চাগে, তথাপিও মই দিঘাত সূত্ৰটো এতিয়া ইয়াত লিখি দিছোঁ। আমাৰ দিঘাত সূত্ৰটো কি আছিলে, এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টু এ। এতিয়া আমি মানবোৰ বহাই দিম, ঠিক আছে, মাইনাছ বি আছে, বিৰ মান কি আছিলে মাইনাছ ফৰ্টি, গতিকে ইয়াত হ'ব মাইনাছ মাইনাছ ফৰ্টি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু আমি জিৰ' পাই আহিছিলোঁ ন, গতিকে আমি ইয়াত জিৰ' বহাই দিম, ডিভাইডেড বাই কি আছিলে টু, এৰ মানটো ওৱান আছে ন, সেইকাৰণে আমি ওৱানটো নেদেখালেও হ'ব, ইকুৱেল টু কি হ'ব চোৱা, মাইনাছে মাইনাছে এই চিনটো কি হৈ যাব প্লাছ হৈ যাব, গতিকে ফৰ্টি প্লাছ মাইনাছ ৰুট জিৰ' আছে সেইটো কাম নাই, জিৰ' টু জিৰ'ই নাই, ডিভাইডেড বাই টু, এতিয়া আমি হৰণ কৰি দিম, কি হ'ব দুই এগুণ দুই, দুই বিছ চল্লিছ ইকুৱেল টু টুৱেণ্টি, আমি কি পালোঁ এক্স ইকুৱেল টু টুৱেণ্টি পালোঁ। আমি প্ৰশ্নটো কি বুলি ধৰিছিলোঁ, ফৰ্টি মাইনাছ এক্স বুলি ধৰিছিলোঁ, হয়নে, গতিকে আমি এতিয়া কি কৰিম, ফৰ্টি মাইনাছ এক্সৰ মানটো উলিয়াম, আমি লিখিম এতেকে ফৰ্টি মাইনাছ এক্স ইকুৱেল টু কি হ'ব ফৰ্টি মাইনাছ টুৱেণ্টি। নেক্সট ধৰ্তে দেখি ফৰ্টি হ'ব লাগিছিলে, মই টুৱেণ্টি লিখি পালোঁ, এইটো হ'ব লাগে কি ফৰ্টি, আমি মাইনাছ কৰি কিমান পাম, ফৰ্টি মাইনাছ টুৱেণ্টি কিমান হ'ব টুৱেণ্টি, আমি দিঘ ইকুৱেল টু টুৱেণ্টি পালোঁ আৰু প্ৰস্থ ইকুৱেল টু টুৱেণ্টি পালোঁ, দিঘো বিছ মিটাৰ প্ৰস্থও বিছ মিটাৰ, আমি লিখি দিছোঁ এতেকে দিঘ সমান বিছ মিটাৰ আৰু প্ৰস্থ কিমান হ'ব বিছ মিটাৰ, এইটোৱে আমাৰ সমাধানটো। এই সমাধানটো বুজি পোৱাত যদি কাৰোবাৰ কিবা অসুবিধা হয় মোক কমেণ্ট কৰি জনাবা, আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক দি দিবা, ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা।